নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলো ভালে আছে। আজি ঘৰতে খুব সহজকৈ চিকেন ৰোল কেনেদৰে বনাব পাৰি, তো সেই ৰেচিপিটো মই আপোনালোকলৈ আগবঢ়াইছোঁ। তাৰ বাবে প্ৰথমতে চিকেনখিনিত নিমখ আৰু হালধি দিছোঁ। তাৰপিছত দিছোঁ মই ইয়াতে অলপ জিৰাৰ গুড়ি আৰু দিছোঁ অকণমান আদা নহৰু খুন্দি লোৱা আৰু অকণমান মই নেমু চেপি লৈছোঁ। এনেদৰে নেমু চেপি দিলে চিকেনখিনি খাবলৈ ছফ্ট হয়। নেমুখিনি দিয়াৰ পিছত শেষত মই দিছোঁ ইয়াতে এচামুচ মিঠাতেল আৰু এই আটাইখিনি বস্তু দিয়ে মই চিকেনখিনি ভালদৰে হাতেৰে সানি লৈছোঁ যাতে মছলাখিনি লাগি যায় চিকেনখিনিত। আৰু এনেদৰে ভালদৰে সানি লোৱাৰ পিছত এয়া মাংসখিনি দেখিছে এনেকুৱা টুকুৰা কৰি লৈছোঁ। এইখিনি আমাৰ হৈ গৈছে। এতিয়া এইখিনি মই এটা কণ্টেইনাৰত ভৰাই ঢাকোন লগাই দিছোঁ আৰু কিছু সময়ৰ বাবে এইখিনি মই এতিয়া ফ্ৰিজত ৰাখি দিম। এইফালে কেৰাহীখন গৰম হ'বলৈ দিছোঁ আৰু দিছোঁ ইয়াতে মিঠাতেল আৰু মিঠাতেলখিনি ভালদৰে গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত ইয়াতে মেৰিনেট কৰি থোৱা চিকেনখিনি মই দি দিম আৰু এইখিনি ভালদৰে অলপমান লৰাই লৰাই এইখিনি ভাজি ল'ম অলপ সময়। আৰু ইয়াৰ পিছত মই অলপ ঢাকোন লগাই দিম যাতে চিকেনখিনি ভালদৰে সিজি যায়। এইফালে মই ডোটো ৰেডি কৰি লৈছোঁ। দুকাপ আটাৰ লগত অকণমান ৰিফাইন আৰু নিমখ দি এনেদৰে ডোটো বনাই লৈছোঁ আৰু এতিয়া ৰুটি এইখন মই বনাই ল'ম। এনেদৰে এটা ছাইড যেতিয়া হ'ব তো উল্টাই নেক্সট ছাইডটো আমি সেকি ল'ম। আৰু এই ৰোলৰ ৰুটিকেইখন অকণমান মানে ছফ্ট হ'ব লাগে, তাৰ বাবে মই ইয়াতে এচামুচ ৰিফাইন এনেদৰে ঘঁহি লৈছোঁ আৰু এতিয়া উল্টাই উল্টাই এনেদৰে ৰুটিকেইখন বনাই ল'ম। আৰু যাতে ধুনীয়াকৈ ৰঙা হৈ যায় তাৰ বাবে মই দুটা ছাইডতে এনেদৰে ৰিফাইন তেল দি দিছোঁ আৰু এনেদৰে ঘূৰাই ঘূৰাই দুটা ছাইডে মই বনাই লৈছোঁ। দেখিছে কালাৰটো ধুনীয়া ৰঙা হৈছে। এনেদৰে বাকীকেইখন ৰুটিও মই ৰেডি কৰি লৈছোঁ আৰু এইফালে মোৰ এয়া চিকেনখিনিও মোটামুটি ৰেডি হৈ গৈছে। কালাৰটো খুব ধুনীয়া হৈছে। এতিয়া মই চিকেনখিনি কেৰাহীৰ পৰা নমাই ল'ম আৰু অলপ সময় ঠাণ্ডা হ'বলৈ ৰাখি থৈ দিম। এতিয়া এই চিকেন বনোৱা মোৰ এই কেৰাহীখনতে নেক্সট মই দিম অলপমান বন্ধাকবি আৰু গাজৰ যিখিনি মই কাটি লৈছিলোঁ আৰু হাই ফ্লেমত অকণমান সময় এইখিনি মই ভাজি ল'ম। কিছুমানে কেঁচাকৈও ব্যৱহাৰ কৰে কিন্তু মই অলপ ভাজি লৈ পিনে দিলে বেছি ভাল পাওঁ। আৰু অলপ দিছোঁ পিঁয়াজ। পিঁয়াজখিনি মই গোল গোলকৈ কাটি লৈছোঁ, আপোনালোকে দীঘলীয়াকৈও কাটিব পাৰে। তো এতিয়া হাই ফ্লেমত এইখিনি অলপ সময় ভাজি ল'ম আৰু ইয়াতে মই এতিয়া দিম সোৱাদ অনুযায়ী অকণমান নিমখ। অলৰেডি আমাৰ চিকেনত নিমখ আছেই, গতিকে ইয়াত অলপ নিমখ দি দিম আৰু এইখিনিও আমাৰ এতিয়া ৰেডি হৈ গৈছে। এইখিনি বহুত সিজি গ'লে খাবলৈ ভাল নালাগে, তো এয়া আমাৰ এইখিনিও ৰেডি হৈ গৈছে। এতিয়া ৰুটিখন লৈছোঁ আৰু ইয়াতে মই দিম মই বনাই লোৱা চিকেনখিনি আৰু লগত দিছোঁ মই এই বন্ধাকবি গাজৰ আৰু পিঁয়াজখিনি আৰু এই গোটেইখিনি দিয়াৰ পিছত মই ইয়াতে দিছোঁ অলপ মেয়নিজ আৰু মেয়নিজখিনি দিওঁ মই ভালদৰে স্প্ৰেড কৰি দিছোঁ। এতিয়া আমাৰ এইটো ঘৰত বনোৱা খুব চিম্পল এই চিকেন ৰোলটো ৰেডি হৈ গ'ল আৰু এনেদৰে বাকী ৰোলকেইটাও মই ৰেডি কৰিম। এইখিনি দি লৈছোঁ চিকেন, বন্ধাকবি, গাজৰ, পিঁয়াজ, মেয়নিজ দি দিলোঁ আৰু অলপমান স্প্ৰেড কৰি দিছোঁ। আৰু যদি মেয়নিজ নাথাকে তেতিয়াহ'লে আপুনি টমেটো কেটচাপো ব্যৱহাৰ কৰিব পাৰে। এনেদৰে খুব চিম্পলকৈ বনাই দিলে আচলতে খাবলৈ হেলদি হয়, অন্যায় নকৰে একো। তো এয়া আমাৰ খুব চিম্পল চিকেন ৰোল, হোম মেড চিকেন ৰোল ৰেডি হৈ গ'ল। আৰু এনেদৰে বাকীকেইটাও মই ৰেডি কৰি লৈছোঁ।
তো আপোনালোকেও বনাই চাওক আৰু ভিডিওটো ভাল পালে প্লিজ লাইক শেয়ার আৰু চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।